আজি পুৱাৰে পৰা সুৰাৰ বিপণীসমূহত দেখিবলৈ পোৱা হ'ল সুৰাপাইৰ ব্যাপক ভিৰ, দীঘলীয়া শাৰী। সুৰা বিপণী খোলাৰ প্ৰায় 2-3 ঘণ্টা পূৰ্বৰে পৰা সুৰাপাইয়ে ভিৰ কৰা পৰিলক্ষিত হয়। আজি পুৱা 10 বজাৰ পৰা বিপণী খুলিব বুলি আবকাৰী বিভাগে জাৰি কৰিছিল এক জাননী, আৰু তাৰ পাছতে আজি পুৱাৰে পৰা সুৰা বিপণীৰ সন্মুখে দেখা গ'ল দীঘলীয়া শাৰী। অধীৰ উৎকণ্ঠাৰে যেন বাট চাই ৰৈছিল সুৰাপাইসকলে আজি দিনটোলৈ, আৰু 10 বজাত আবকাৰী বিভাগে জাননী জাৰি কৰিছিল যে 10 বজাত খোলা হ'ব সুৰাৰ বিপণীসমূহ। কিন্তু 10 বজালৈ যেন ধৈৰ্য ধৰাৰ সময় নাছিল এইসকল লোকৰ। প্ৰায় 2-3 ঘণ্টা পূৰ্বৰে পৰা হাতে হাতে মোনা লৈ সুৰা বিপণী সন্মুখে ভিৰ কৰা পৰিলক্ষিত হ'ল। অৱশ্যে এই ক্ষেত্ৰত কেতবোৰ নীতি নিয়ম বান্ধি দিয়া হৈছে। প্ৰায় 8টাকৈ নীতি নিয়ম বান্ধি দিছে স্বাস্থ্য বিভাগে, আৰু সেই অনুসৰি সুৰা ক্ৰয় কৰিবলৈ ভিৰ কৰিলে গ্ৰাহকসকলে। 1 মিটাৰৰ দূৰত্ব বৰ্তাই ৰাখি সুৰা ক্ৰয় কৰাত এনেদৰে শাৰী পাতিলেহি গ্ৰাহকসকলে।